in chief, সকলে মিলিত প্রচেষ্টাৰে কাশ্মীৰৰ পৰা কন্যাকুমাৰী লৈকে অৰুণাচল প্ৰদেশৰ পৰা গুজৰাটৰ লৈকে এবাৰ পৰিৱৰ্তন বিচাৰি দীৰ্ঘদিনীয়া ৰাইজৰ সমস্যা সমাধান বিচাৰি সকলো লোকে বৰ কষ্ট কৰি এবাৰ মাননীয় প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেহৰ দায়িত্ব অৰ্পণ কৰিছে গতিকে সেইভাৱে মই বিশ্বাস ৰাখিছো যে আপোনালোক সকলোৱে যোৱা এশ দিনত মাননীয় প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ জনতাৰ বাবে যিবিলাক কল্যাণমুখী আঁচনি হাতত লৈছে যিবিলাক ৰাইজৰ বিশেষভাৱে উপকৃত হ'ব পৰা আঁচনি হাতত লৈছে ইয়াৰ পৰা আপোনালোকে এইটো নিশ্চিতভাৱে বাৰ্তা পাইছে সংকেত পাইছে যে ভাৰতবৰ্ষৰ যিখন সমাজ আছে এশ একৈশ কোটি মানুহৰ দ্বাৰা গঠিত এইখন সমাজ হিন্দু মুছলমানৰ সমাজ এইখন সমাজক মৰ্যাদা সহকাৰে জীয়াই থকাৰ অধিকাৰ প্ৰদান কৰাৰ উদ্দেশ্যে মোদী ডাঙৰীয়াই বলিষ্ঠ পদকে পাঠক লৈছে আজি আপোনালোকে নিজেই ভাবক কংগ্ৰেছে ষাঠি বছৰ কাল ৰাজত্ব চলালে আপোনালোকে যুক্তি আধাৰত কথাবিলাক ভাবিব আৱেগিকভাৱে ভাবিবলৈ কোৱা নাই মনত বিদ্বেষ ভাৱ লৈ শত্ৰুতা ভাৱ লৈ পেলাই কথাবিলাক ভাবিব নালাগে যুক্তি আধাৰত ভাবিব লাগে শিক্ষার উপর গুরুত্ব দিছো আজি স্বাস্থ্য আপনার